नमस्कार बंधुसकल, आज मैं ईबीएसर पार्ट थ्री भिडिओ लै आनिछो। भिडिओ शेष लाभ। नमस्कार बंधुसकल, मैं आज एक नतुन भिडिओ लै आहिछो आमार अखमार संस्कृतिर ऊपर किछु प्रश्न आपनालोकर माजत शेयर करिब बिचारिछो। सो भिडिओ शेष लैके चाबो आरो जदि ए चेनेल आपनलोग नतुन हय मोर चेनेल तो सब्सक्राइब कर दिब। एनुका धरनर भिडिओ पाइ थाकिबले आपन बेल आइकन तो प्रेस कर दिब। आरम्भ करू। सो यार प्रथम क्वेश्चन तो दिसे बोरो महिला हकलर हासपार होइसे यात एक नम्बर दिसे पिनी, दुई नम्बर दिसे जीसु, চাৰি নম্বৰ তিনি নম্বৰ দিছে দখনা আৰু চাৰি নম্বৰ দিছে গেৰ। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব দখনা। তো ইয়াৰ পিছৰ কুৱেশ্যনলৈ আমি আগবাঢ়ো। তো ইয়াৰ পিছৰ কুৱেশ্যনটো দিছে মিচিং মহিলাসকলৰ সাজপাৰ হৈছে এগে গাছৰ, দুই নম্বৰ ৰিবি গাছেং, তিন নম্বর গের আর চারি নম্বর দিছে উপরের আটাইবর। তো ইয়ারে শুদ্ধ উত্তরটো হব উপরের আটাইবর। তিন নম্বর প্রশ্ন দিছে তিওয়া মহিলাসকলের সাজপার হৈছে এক নম্বরত দখনা, দুই নম্বর হাসকাই, তিনি নম্বর পিনি আর চারি নম্বর সেলেং। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ফাস্কাই। তো ইয়াৰ পিছৰ কুৱেশ্যনটো দিছে চাৰি নম্বৰ কাৰ্বি পুৰুষসকলৰ সাজপাৰ হৈছে এক নম্বৰ চেলেং, দুই নম্বৰ পহ, তিনি নম্বৰ চয়ং চয়ংথৰ, আৰু চাৰি নম্বৰ দিছে ওপৰৰ আটাইবোৰ। চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ওপৰৰ আটাইবোৰ। নেক্সট কুৱেশ্যন ডিমাচা পুৰুষসকলৰ সাজপাৰ হৈছে থানা, ৰিচা, প, গামোচা। চ' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব থানা। নেক্সট বড়োসকলে পালন কৰা উৎসৱ হৈছে বুচু ডিমা, আলি আই লিগাং, বৈশাগু, বাইখু। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বৈশাগু। নেক্সট ডিমাচাসকলে পালন কৰা উৎসৱ হৈছে বুচু, বিচু, আলি আই লিগাং আৰু বৈশাগু। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বুচু। দেউৰীসকলে পালন কৰা উৎসৱ হৈছে বুচু, বিচু, আলি আই লিগাং, বৈশাগু। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বিচু। ৰাভাসকলে পালন কৰা উৎসৱ হৈছে বুচু, বিচু, বাইখু, বৈশাগু। চ' এইটো বাইখু হ'ব। নেক্সট দহ নম্বৰ প্ৰশ্ন মিচিংসকলে পালন কৰা উৎসৱ হৈছে এইটো আপোনালোকে জানেই, এক নম্বৰ দিছে বুচু, দুই নম্বৰ দিছে বিচু, তিনি নম্বৰত বৈশাগু, চাৰি নম্বৰ আলি আই লিগাং। আলি আই লিগাং হ'ব শুদ্ধ উত্তৰ।